মিটৰ দৰ্শকৰ বাবে লৈ আহিছো এটা বিশেষ খবৰ। নৱবৰ্ষত চীনক চেৰপেলাব ভাৰতে। হয়, আপুনি ঠিকে শুনিছে, চীনক চেৰপেলাবলৈ গৈ আছে ভাৰত। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো টাইম এইটৰ দৰ্শকক, যে চীনক ভাৰতে চেৰপেলাবলৈ গৈ আছে। আৰু নৱবৰ্ষৰ প্ৰাক মুহূৰ্ততে এই বিশেষ খবৰটো ফুল প্লেটত আমি দেখুৱাব বিচাৰিছো। আচলতে কি ক্ষেত্ৰত চীনক চেৰপেলাব ভাৰতে? নৱবৰ্ষৰ পূৰ্বে এই বিশেষ খবৰটো আহিছে যে ভাৰতে চীনক চেৰপেলাবলৈ গৈ আছে। সকলোৱে আদৰিব 2023 বৰ্ষক, সকলোৱে আনন্দ ফূৰ্তি কৰিব 2023 বৰ্ষক, ইংৰাজী নৱবৰ্ষক সকলোৱে আদৰি ল'ব। আৰু সেই সময়তে আহিব এই বিশেষ খবৰটো, যে আনন্দ উল্লাসৰ মাজতে বিশেষ খবৰ আহিব, চীনক ভাৰতে চেৰপেলাবলৈ গৈ আছে। আৰু এই বিশেষ খবৰ আমি জনাবলৈ গৈ আছোঁ আপোনাক। আনন্দ উল্লাস সকলোৱে কৰিব, ইংৰাজী নৱবৰ্ষক সকলোৱে আদৰি ল'ব, আৰু এই সময়তে চীনক ভাৰতে চেৰপেলাব। অৱশ্যে এয়া কোনো বিশেষ কাৰণত নহয়, জনসংখ্যাৰ ক্ষেত্ৰত চীনক ভাৰতে চেৰপেলাবলৈ গৈ আছে। সকলোৱে জানে চীন এক নম্বৰ দেশ, যিখন দেশ সমগ্ৰ বিশ্বৰ ভিতৰতে, ৱৰ্ল্ড পপুলেশ্যনৰ ভিতৰত যদি ক'বলৈ যোৱা হয়, এক নম্বৰৰ দেশ চীন। কিন্তু দ্বিতীয় স্থানত থকা ভাৰতে চীনক চেৰপেলাই প্ৰথম স্থানলৈ অগ্ৰাধিকাৰ পাব। আৰু নিশ্চিতভাৱে এয়া বিশেষ কোনো ভাল খবৰ নহয়, বেয়া খবৰ। আৰু ইতিমধ্যেই সমগ্ৰ বিশ্বৰ জনসংখ্যা 8 বিলিয়ন হৈছে। ৰাষ্ট্ৰসংঘৰ মজিয়াত এই বিশেষ প্ৰতিবেদন দিয়া হৈছে। ৰাষ্ট্ৰসংঘৰ মজিয়াত ৱৰ্ল্ড পপুলেশ্যন ডেৰ দিনা, অৰ্থাৎ বিশ্ব জনসংখ্যা দিৱসৰ দিনা, জনসংখ্যা বিভাগে এটা বিশেষ প্ৰতিবেদন দিছিল। আৰু সেই প্ৰতিবেদন অনুসৰি ভাৰতৰ জনসংখ্যা বৃদ্ধি পাই আছে চীনতকৈ দুগুণে, আৰু যাৰ ফলত চীনক ভাৰতে অতি শীঘ্ৰে চেৰপেলাব। আৰু 2023 বৰ্ষৰ আৰম্ভণিতে আহিব সেই বিশেষ সময়টো, যিটো সময়ত চীনৰ জনসংখ্যাক ভাৰতৰ জনসংখ্যাই চেৰপেলাবলৈ গৈ আছে। নিশ্চিতভাৱে এয়া এক বেয়া খবৰ, আমি টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ। আৰু ৰাষ্ট্ৰসংঘৰ মজিয়াত এই বিশেষ প্ৰতিবেদন দিয়া হৈছে, আৰু ইয়াৰ পাছতে অৱশ্যে কেন্দ্ৰত বিশেষ বৈঠকৰ আহ্বান কৰা হৈছে, এই সন্দৰ্ভত আলোচনা কৰা হৈছে। আৰু জনসংখ্যাৰ ক্ষেত্ৰত যিসমূহ ছাৰ্ভে হয়, আৰু এই ক্ষেত্ৰত হয়তো বিশেষ পদক্ষেপ গ্ৰহণ কৰা হ'ব ইয়াৰ পাছতে। গতিকে এটা বিশেষ খবৰ আমি এই মুহূৰ্তত দি আছোঁ। সকলোৱে জানে বিশ্বৰ ভিতৰত যদি জনসংখ্যাৰ ক্ষেত্ৰত চাবলৈ যোৱা হয়, প্ৰথম স্থানত আছিল চীন, দ্বিতীয় স্থানত আছিল ভাৰত, কিন্তু চীনক ভাৰতে চেৰ পেলাব অতি শীঘ্ৰে।